ভাগৱত ধৰ্ম কথন সম্পৰ্কৰ এইটো নামাকৰণ কৰি তলৰ পদৰ মাজেদি আমাক কি ক'ব বিচাৰিছে আমি আলোচনা কৰিম। কহোঁ আৰু ভাগৱত ধৰ্মৰ লক্ষণ বিমৰিষি পূৰ্বত আপুনি নাৰায়ণ, যে ভাগৱতৰ ধৰ্মৰ কথা তোমাক কওঁ শুনা, যে পূৰ্বতে স্বয়ং ভগৱন্তয়ো বিবেচনা কৰি ঋষিৰ মুখে আন ধৰ্ম কৰাইলা বেকত, আন ধৰ্মবিলাক ঋষিবিলাকৰ মুখেদি বেকত কৰিলে, কহিলা আপোন মুখে নিজ ধৰ্ম যত, আৰু আমি যিটো ধৰ্ম মানুহে পালন কৰিব লাগে সেইটো তেওঁ নিজৰ মুখেদি কৈছে। জাক জানি মহামূৰ্হ জানা সুখে তৰে, অজাতি পাতকী জাক জানিলে নিস্তৰে। যাক জানিলে মহামূৰ্হ অজ্ঞানীবিলাকো সুখেৰে তৰিব পাৰে আৰু অজাতি পাতকীবিলাকো উদ্ধাৰ হ'ব পাৰে। পৰম ভকতে যাক নিতে কৰে ৰতি, ভকতসকলে যাক সদায় অনুৰাগ কৰি থাকে, সেহি ভাগৱত ধৰ্ম জানিবা নিৰপতি, সেইটোৱে হৈছে ভাগৱত ধৰ্ম। যিটো ধৰ্মৰ প্ৰতি ভকতসকলে সদায় অনুৰাগ কৰি থাকে, যিটো ধৰ্মৰ কথা শুনিলে অজাতি পাপীও উদ্ধাৰ হৈ যাব পাৰে, সেইটোৱে হৈছে ভাগৱত ধৰ্ম। কৰৈ যিটো ভাগৱত ধৰ্মকো আশ্ৰয়, কদাচিতো তাৰ আৰু নাহি কয় ভয়। ভাগৱত ধৰ্ম যি আশ্ৰয় কৰিব, ভাগৱত যি শুনিব, ভাগৱত যি পঢ়িব, তাৰ কোনো কাৰণতেই কলৈকো ভয়ৰ প্ৰয়োজন নাথাকে। কৰ্ম নকৰিলাতো সমস্তে পুণ্য ফল, যে কোনো যাগ যজ্ঞ পূজা পাতল নকৰিলেও তেওঁ পুণ্যৰ ফল লাভ কৰিব পাৰিব। উপজয় আপুনি দেখা ভকতিৰ বল, ভক্তিৰ দ্বাৰা এইটো লাভ কৰে। যত ফলং সৰ্বতীৰ্থেষু সৰ্বযজ্ঞেষু কীৰ্তিতাম তৎ ফলম কৌটিগুণম পুণ্যম ৰাম নাম এইব লভ্যতে। আগৰ যুগত তপ জপ যাগ যজ্ঞ হোম ব্ৰত কৰি যিটো ফল পাইছিলে, কলি যুগত ভগৱন্তৰ নাম ল'লেই সমফলৰ অধিকাৰী হ'ব পাৰিব। জপত সৰ্ববেদাংশ সৰ্বমন্ত্ৰাংশ পাৰ্বতী তস্মাত কৌটিগুণম পুণ্যম ৰাম নাম এইব লভ্যতে। তপ জপ যাগ যজ্ঞ হোম ব্ৰত কৰাতকৈ হে পাৰ্বতী, এবাৰ ভগৱন্তৰ নাম ল'লেই শতকোটি পুণ্যৰ অধিকাৰী হ'ব পাৰে। চাৰিবেদ ৰামায়ণ পুৰাণ ভাৰত হৰিকেশে কয় মাত্ৰ সমস্ত শাস্ত্ৰত, সকলো শাস্ত্ৰতে কেৱল মাত্ৰ কলি যুগত ভগৱন্তৰ নাম ল'লেহে তৰিব বুলি উল্লেখ কৰিছে। সেইকাৰণে কৈছে উপজয় আপুনি দেখা ভকতিৰ বল, আন ধৰ্মে মন্ত্ৰতন্ত্ৰ সিদ্ধ বহু হয়, ভাগৱত ধৰ্মে নাহি শিশৱ সংশয়। অন্য ধৰ্মবিলাকত বহুত সিদ্ধ আছে, স্থান কাল পাত্ৰ নিমিত্ৰ দ্ৰব্য মন্ত্ৰ, এইবিলাক শুদ্ধ হ'ব লাগিব। ইয়াৰ যদি অকণমানো ভুল হয় তেতিয়াহ'লে সেই পূজা বা যজ্ঞটো বিফল হৈ যাব। শুনিও ক ভাগৱত ধৰ্ম আছে যত, কৰিব বেকত আজি তোমাৰ আগত। ভাগৱত ধৰ্মৰ যিবিলাক নীতি মই তোমাৰ আগত আজি ক'ম। শুনা সভা সদপদ কৰিয়া প্ৰবন্ধ নৱসিদ্ধ কথা ইটো একাদশ স্কন্ধ। সেই সভাসদসকল তোমালোকে যত্ন কৰি এই একাদশ স্কন্ধৰ নৱসিদ্ধৰ কথাখিনি শুনা। ঘূৰ কলি যোগে ইষে তৰণ উপায় নাহি গতি কৃষ্ণ কথা শ্ৰৱণ বিনাই, যে কলি যুগত কৃষ্ণ কথা নুশুনিলে আৰু গতি হ'ব নোৱাৰে। ইয়াৰ পিছত কি কৈছে শুনিব কৃষ্ণ। ঘোড়া কলে যোগে ইষে তর নাহি গতি কৃষ্ণ কথা শ্রবণ বিনায়, কৈত পরয় নরতন তার অদ্যপি অনুপজে যমযাতনা ভীতি, যায় আজিকালি করি আয়ু নিরন্তরে কৃষ্ণর শরণে লয় শরণ সত্তরে, এ রামাসন্ত ঈশ্বর কৃষ্ণ হৃদয় কমলে নজানে পামর সবে বিষয় বিকলে, পরম সুহৃদ নিজ আত্মা মহাহরি অধুগতি যায় লোক তাঙ্ক অনাদরি,
এরামেহেন জানি হুয়ো জানতে কৃষ্ণ কখন মুখ পাখরা কি মতে জম যাত নার দুঃখ কলির পাতকে আসে সতুভি ত্রিবেরি রাম রাম বুলি উপলাও কপাপে এতিয়া মহাপুৰুষে এই উপদেশ বাণীৰ দ্বাৰা আমাৰ জীৱশ্ৰেষ্ঠ মানুহৰ প্ৰতি আহ্বান জনাইছে কি বুলি যে ঘূৰকলি যোগে ইহে তৰণ উপায় নাহি গতি কৃষ্ণ কথা শ্ৰৱণ বিনাই কৃষ্ণ কথা নুশুনি আমি আন কৰ্ম কৰিব পাৰিম কিন্তু আমি ফলৱৰ্তী হ'ব নোৱাৰোঁ। আমাৰ মাধৱপুৰুষে ঘোষাত লিখিছে কলিত হৰিৰ কীৰ্তন এৰিয়া অন্যত্ৰ ধৰ্ম আচৰে মিছাতে কেৱলে শ্ৰম মাত্ৰ পাৱে একোৱে ফল নধৰে। 28,000 ঋষিয়েও বিফল হৈ গৈছে কলিত কৃষ্ণ বৈকুণ্ঠ পৰায়ণ হোৱাৰ লগে লগে কলি আহিল বুলি জানি তেওঁলোকে যজ্ঞ আৰম্ভ কৰিছিলে। এদিন দুদিন নহয় হাজাৰ বছৰ যজ্ঞ কৰি তেওঁলোক বিফল হৈ গ'ল আৰু অৱশেষত মানে ঋষি সমাজত বহিবলৈ নিদিয়া নিজ জাতি বুলি বহুত যোজনৰ পিছত বহিবলৈ দিয়া সূতক আহ্বান জনাই আনি মন্তব্য কৰিলে কি বুলি সৌনক বদতি শুনা সূত মহামানি পৰম পাতকী কলি পাইলে হেন জানি হেৰা সূত আমি পৰম পাপী কলি আহিল বুলি জানি আৰম্ভিলোঁ যজ্ঞ আশী সহস্ৰ বছৰ হোম ধূৰ্মে ধূৰ্ম বৰ্ণ ভৈল কলে বৰ আমি হাজাৰ বছৰ যজ্ঞ কৰিলোঁ আৰু গাৰ ধোঁৱা বৰণীয়া হোমৰ ধোঁৱাৰে গা ধোঁৱা বৰণীয়া হৈ গ'ল। যিটো কৰ্ম কৰোৱাটো নাহিকে বিশ্বাস আপোনাৰ আয়ুস কৰিলোঁ ব্যৰ্থে নাশ। যিটো কৰ্ম কৰিলোঁ আমি বিশ্বাসে ল'ব নোৱাৰিলোঁ, আমাৰ আয়ুসে নষ্ট হ'ল, আমি একো ফল নাপালোঁ। সম্প্ৰতি তুমি সি চিন্তি উক মহাহিত পৰায়ুক পাণ কৃষ্ণ চৰিত্ৰ অমৃত। এতিয়া তুমি কৃষ্ণৰ অমৃতময় কথা নুশুনালে আৰু আমাৰ গত্যন্তৰ নাই। এই কথা 28,000 ঋষিয়ে স্বীকাৰ কৰিছে আৰু 28,000 ঋষিয়ে কলিত যজ্ঞ কৰি বিফল হৈছে। আমি জানো সফল হ'ম, নহওঁ, এই কথাটো আমি উপলব্ধি কৰিব লাগিব। কৈত পৰৈ নৰতনু তাৰো নাহি থিতি অদ্যাপি নুগুণে জম যাতনাৰ ভীতি। আমি কোন সময়ত কেতিয়া মৃত্যু সাৱটি ল'বলগীয়া হ'ব পাৰে তাৰ কোনো নিৰ্দিষ্ট নাই, তথাপিতো মানুহে উপলব্ধি নকৰে। আমাৰ সমাজত এতিয়া সদায় জীয়াই থাকিম বুলি ভবা মানুহৰ সংখ্যা বেছি, মনত ৰাখিব দেই, আমাৰ সমাজত সদায় জীয়াই থাকিম বুলি ভবা মানুহৰ সংখ্যা বেছি। তেওঁলোকে নাজানে সূৰ্য উদয় আৰু অস্ত যোৱাৰ লগে লগে যে আমি এদিন এদিন আমাৰ আয়ুস কমি গৈছে এই কথাটো নাভাবে। গতিকে এই ভাৱনা সদায় জীয়াই থাকিম বুলি ভাৱনা কৰা মানুহে আনক দুখ দিবলৈ, আঘাত দিবলৈ, অন্যায় কৰিবলৈ, ঠগ কৰিবলৈ, প্ৰবঞ্চনা কৰিবলৈ কুণ্ঠাবোধ নকৰে। কিন্তু তেওঁলোকে নাজানে আনক দুখ দিলে, আঘাত দিলে, অন্যায় কৰিলে, ঠগ কৰিলে, প্ৰবঞ্চনা কৰিলে যে আমাৰ পাপ হ'ব আৰু পাপ হ'লে যে আমাৰ আয়ুস কটা যাব আৰু আমি যে সোনকালে মৃত্যু সাৱটি ল'ব লাগিব, এই কথা আজি বহুতে বুজি নাপায়। গতিকে ভাগৱত নুশুনিলে আমাৰ সেই তেনেধৰণৰ কৰ্ম কৰিয়ে নিজে সুখ বিচাৰি আনক অন্যায় কৰা মানুহৰ সংখ্যা এতিয়া আমাৰ সমাজত বেছি, আনৰ হোৱা দেখিব নোৱাৰা মানুহৰ সংখ্যা বেছি। কাৰোবাৰ যদি সেইটো স্বভাৱ আছে আজি ইয়াতে এৰিব দেই। আমাৰ দশম স্কন্ধত কৈছে অপৰৰ সম্পদ দেখি মৰে যিটো চক্ষু পুৰি তাৰো আশা সবে হুৱে নষ্ট অতুমাত বিমুখ ভৈলে একো আত সুখ নাই অমিছা সবে যত কৰে কষ্ট। আপুনি পৰহিংসা ভাৱ অন্তৰত লৈ যিমান কষ্ট কৰি উপাৰ্জন নকৰক আপোনাৰ মনৰ কামনা কেতিয়াও পূৰণ নকৰে। ভগৱানে যেতিয়া আপোনাৰ মনৰ কামনা পূৰণ নকৰে তেতিয়া আপুনি কেতিয়াও খোলা হাঁহি মাৰিব নোৱাৰিব আৰু খোলা হাঁহি মাৰিব নোৱাৰা মানুহৰ কেতিয়াও আয়ুস নাবাঢ়ে, চেহেৰা ভাল নহয় আৰু সোনকালে তেওঁ অৱক্ষয় ঘটে। সেইকাৰণে আমি যাতে কাকো অন্যায় অধৰ্ম নকৰি পাৰিলে উপকাৰ কৰিব লাগে, হিংসা যাতে কৰিব নালাগে। গতিকে সকলোতে ময়ে আছোঁ বুলি কৈছে কপিলে, কৈছে সমস্ত ভূততে মই আছোঁ সৰ্বক্ষণে ইহাংক অৱজ্ঞা আতি কৰে যিটো জনে
বেদমন্ত্রে প্রতিমাত করয় অর্চন নুহে কিছু ফল মাত্র হবে বিড়ম্বন পর শরীর অতমুক বিদ্বেষ করয় যদি পূজে তভুত আর চিত্ত শান্ত নয় প্রাণীক উপেক্ষা করে পূজে মূঢ়মতি নুহে ফল করে যেন ভস্মত আহুতি প্রাণীক নিন্দিয়া মুক যিজনে পূজয় তাত মই তুষ্ট নহু জানিবা নিশ্চয়। গতিকে এই নিয়মেরে সহিত ঈশ্বরক পূজিলে ভগবন্ত সন্তুষ্ট নহয়। মাকে আমার হৈ কলে যে বোপাই তুমি কি করলে সন্তুষ্ট হবা, অবজ্ঞা উপেক্ষা দেশ নিন্দা পরিহরি তেবে মুক ভজিবেক ভক্তি ভাব করি। আজির দরে আমি ঈশ্বরের কথা শুনি ঈশ্বরক ভজিব লাগিব। মাকে কৈছে অন্যথা পূজিলে, অন্যথা পূজিলে মুক ফলক নাপায় স্বরূপ কহিয়া মই কহিলোহো আয়। আমি যাতে কলিযুগৰ মানুহ হিচাপে ঈশ্বৰৰ নাম বিনা যাতে অন্য প্ৰকাৰে তৰণৰ উপায় যাতে বাছি ল'ব লগা নহয় তাৰ প্ৰতি আমি নিজেও বুজিব লাগিব, ল'ৰা ছোৱালীকো বুজাব লাগিব, উঠি অহা প্ৰজন্মকো আমি এই কথা শিকাব লাগিব, তেতিয়াহে আমাৰ জন্ম ধৰাৰ সাৰ্থকতা হ'ব। গতিকে সেইকাৰণে কৈছে আচন্ত ঈশ্বৰ কৃষ্ণ হৃদয় কমলে নজানে পামৰ হবে বিষয় বিকলে। আমার মানুষবিলাক ইমান বিষয়ত বিকল হয়ে গেছে, ইমান আসক্ত হয়ে গেছে যে যিজন থকার কারণে আমি চকুরে দেখিছো, কানেরে শুনিছো, মুখেরে খাইছো, হাতেরে করছো, ভরিয়ে গৈছো, সেইজনের কথা শুনবলৈ, সেইজনের কথা ভাবিবলৈ, সেইজনের কর্ম করবলৈ আজি আমার বহুতর আজরি নাই। সেই কারণে অর্জুনক কোয়ার চলে কৈছে আৰু হেৰা শুনা তুমি একবিনে নহ দুই অবিদ্যা মায়াত ভিন্ন দেখি। হে অর্জুন তুমিয়ে মই একেটাই, মায়াত থকার কারণে মানুষে আমাক দুটা দুটা বলে ভাবে, মূর অংশ জীব তুমি ময়ী আত্মা অন্তর্জামি এহি হেতু তুমি ময়ী সখী, তুমি মূর অংশ জীব অর্জুন সেই কারণে তুমিয়ে ময়ে সখী। অর্জুনের লগত যদি সখী আমার লগত হয়নে নহয় বাৰু, আমি জানো তেওঁৰে অংশ জীব নহয় জানো, হয় আমিও ভগবানরে সখী। সেই কারণে আমাক অর্জুনক কোয়ার চলে আমাক কৈছে সারথীর কহু ভেদ লোয়াটার পরিচ্ছেদ আনে নজানয় মহামতি যিগুটা যে মহারথি রথে চরি করে গতি রথ কোনো চলাওয়ে সারথি। তুমি যখন রথত উঠি মহারথি হিসাবে যুদ্ধত অবতীর্ণ হয়েছা, কর্মত অগ্রগতি হয়েছা, সেই রথখন কিন্তু মই পরিচালনা করে আছো সকল সময়তে, মানে তুমি চিন্তা করবা। এতিয়া অর্জুনের রথখন যদি ভগবন্ত পরিচালনা করে আমার রথখন কোনে পরিচালনা করেছে? আমার রথখনের নাম কি? দেহ রথ ঘোড়া মন ইন্দ্রী প্রাণ সেনাগণ বিষয় অরণ্য ভৈলতার। আমার আজি সমাজত বহুত মানুষে কাম ক্রোধ লোভ মোহ উত্তম বিষয়ের পিছত ইমানেই বিমুগ্ধ হয়ে গেছে যে যিজন থকার কারণে চকুরে দেখিছো, কানেরে শুনিছো, মুখেরে খাইছো, হাতেরে করছো, ভরিয়ে গৈছো, সেইজনের কথা ভাবিবলৈ আমার বহুতর সময় নাই। গতিকে যি মানুষে ঈশ্বরের কথা নুশুনে, ঈশ্বর কর্ম নকরে, ঈশ্বর ঠাইলৈ না যায় তার রথখন অর্থাৎ দেহটো সুস্থভাবে না যাব, বিভিন্ন অমঙ্গলে বিভিন্ন দুর্ঘটনায় তেওঁক আক্রান্ত করিব। গতিকে ইয়ারপরা আমি উদ্ধার পাবর কারণে আমি যাতে ভগবন্তর কথা দৈনন্দিন জীবনত আমি শুনিব পাৰোঁ কব পাৰোঁ তার কারণে গুরুত্ব দিব। আমার এতিয়া সমাজত বহুত মানুষ শুবও নাজানে উঠিবও নাজানে, টোপনি ধরিল বুলিয়ে আর ধুনিয়া বিছনা পাৰি থলে বুলিয়ে একদম পেট ভরাই খাই লব আর বিছনাত পড়ে যাব, হেতু তেনেকে যাতে শুবলগিয়া নহয় দে। আমার শোয়ার নিয়ম বান্ধি দিছে মহাপুরুষে, মাধবদেবে কৈছে দুঃস্বপ্ন নাশন ইটো মাধব মাধব নাম দুষ্ট গ্রহ ভয় বিনাশন পরম সম্পদ রূপ জানি মাধবর নাম সর্বদায় করিও কীর্তন। আমি বিছনাত শুই মহাপুরুষ মাধবদেবর হাজার এহেজার এফাকি ঘোষার পৰা এফাকি ঘোষা হলেও গাই শুব লাগে। কেতিয়াবা আপনার কিবা পারিবারিক বা দাম্পত্য জীবনের বা সাংসারিক জীবনের বা গার্হস্থ্য জীবনের কিবা দুঃখ বেদনার কারণে আপনার টোপনি নাহিব পারে, ছাতিপুটি লাগি থাকিব পারে, বহুত সময়লৈকে টোপনি নধরিব পারে, তেনেকুয়া অবস্থার সম্মুখীন হলে আমি যিমান বরগীত লোকগীত মানে দিহানামৰ পৰা ধৰি শাস্ত্র ভাগবতৰ যিমানবিলাক পদ মুখস্থ আছে সেইবোৰ আপোনালোকে গাবলৈ যত্ন কৰিব, অতি কম সময়ৰ ভিতৰতে আপোনালোকৰ টোপনি আহিব। আৰু সাৰ পোৱাৰ লগে লগে আমাৰ বহুতে চকু মুহাৰি চিদাই কামৰ ধান্দাত ৰপংকে নামি আহে, যদি তেনেকুৱা অভ্যাস আছে আজি পৰা আহিব দে। আমি নামি কেনেকৈ সাৰ পাই উঠি আহিব লাগে আমাক মহাপুৰুষে দেখুৱাইছে যে যিজন আমাৰ হৃদয়ত তেওঁ অবস্থান কৰি আছে কেনেকৈ আছে, ব্ৰহ্ম পৰমাত্মা ভগৱন্ত একে তত্ত্ব একৰেখে তিনি নাম লক্ষণ ভেদত,
তিনিটা গুণনাম লৈ আমাৰ প্ৰত্যেকৰে হৃদয়তে তেওঁ অৱস্থান কৰি আছে। ব্ৰহ্মৰূপে আমাক চৈতন্য কৰি ৰাখিছে। আপুনি দুৰ্ঘুৰ টোপনি গ'লেও আপুনি জীয়াই থাকে। আমি টোপনি গ'লে ক'ব পাৰোঁ নেকি মই মৰি আছোঁ নে জী আছোঁ? টোপনি যোৱা মানুহে ক'ব নোৱাৰে। তথাপিতো আপোনাৰ বা মোক কি কৰিছে ভগৱানে? জীয়াই ৰাখিছে। কেনেকৈ কেনেকৈ জীয়াই ৰাখিছে? ব্ৰহ্মশক্তিৰ দ্বাৰা। ব্ৰহ্মশক্তিৰ দ্বাৰা ভগৱন্তই আমাক দুৰ্ঘুৰ টোপনি গ'লেও আমাক জীয়াই ৰাখে। সাৰ পোৱাৰ লগে লগে চকুৰে দেখে, কাণেৰে শুনে, মুখেৰে খায়, হাতেৰে কৰে, ভৰিৰে যায়, ইন্দ্ৰিয়বিলাকক সচেতন কৰে। কোনে? পৰমাত্মাই। আৰু ভগৱন্তই আপোনাৰ যথাকৰ্ম তথা ফল দিবৰ কাৰণে আমাৰ মাজতে আছে। গতিকে আপুনি সাৰ পোৱাৰ লগে লগে হাত দুখন তেওঁ থকা ঠাইলৈ আনি ক'ব, প্ৰভু তোমাৰ কৃপাতহে সাৰ পাই উঠিলোঁ। তেওঁৰ কৃপা নহ'লে আজি বোলে আমাৰ গাঁৱৰ আমুকা বিচনাতে গ'ল, তামুকি বোলে বিচনাতে গ'ল। আপুনি যে সাৰ পাইছে সেই কথাটো আমাৰ হৃদয়ত যিজনে আমাক চৈতন্য কৰি ৰাখিছে সেইজনক আমি জনাব লাগে, প্ৰভু তোমাৰ কৃপাতে সাৰ পাই উঠিলোঁ। আজি দিনটোৰ এইখিনি কাম যাতে সুকলমে সম্পাদন হয় তুমি কৃপা কৰিব লাগিব। আপোনালোকে জানিব আপোনালোকে সাৰ পোৱাৰ পিছত কি কি কাম সেইদিনাখনৰ কাৰণে আপোনালোকে কৰিম বুলি ভাবিছে, সেইটো আপোনালোকে জানিব। আপোনাৰ সেই দিনখনৰ দিনৰ যিখিনি কৰ্মসূচী সেইখিনি সকলো ভগৱন্তত অৰ্পণ কৰি দিব। যত ধৰ্ম কৰ্ম কৰা কৃষ্ণত অৰ্পণ, তেবে অপ্ৰয়াসে সিজি বেক প্ৰয়োজন। আপোনাৰ সেইদিনাখনৰ সকলো কামৰ সাধন মানে সিদ্ধি সাধন ভগৱন্তৰ কৃপা হ'লেহে কৰিব পাৰিব। গতিকে সকলোখিনি তেওঁৰ ওপৰত দায়িত্ব দিব। আৰু আজিৰ দিনটোত যাতে তোমাৰ একান্ত ভকতৰ সান্নিধ্যত তোমাৰ অমৃতময় কথা শুনি মই যাতে জীৱনটো সাৰ্থক কৰিব পাৰোঁ তাৰ কাৰণে কৃপা কৰিব। সকলো দায়িত্ব তোমাৰ ওচৰত অৰ্পণ কৰি উঠিলোঁ কৃষ্ণ, এইবুলি সোঁ ভৰিটো মাটিত দি নামি আহিব। গতিকে যি মানুহে শুই উঠিয়ে কৃষ্ণ নাম লৈ যায়, যিটোজনে যাই নাম উচৰি তাৰো পাছে পাছে ভ্ৰমন্ত হৰি, বৎসক স্নেহ যেন ধেনু ধাৱে ভজিও জানি হেন হৰি পাৱে। যোনে ঈশ্বৰৰ নাম লৈ যাব তাৰ পিছে পিছে ভগৱন্ত যাব। কেনেকৈ যাব? একচিত মনে যিটো মহাজনে ফুৰে গুণ নাম স্মৰি, তাক ৰক্ষা কৰি ফুৰয় সদায় হাতে কৌমদকী ধৰি। গদা লৈ পেলাই আপোনাক ৰক্ষণাবেক্ষণ দিব। কৌমদকী মানে নাম, শংখ চক্ৰ গদা পদ্ম গুৰুদেউ নাম ভকত, নামে আপোনাক ৰক্ষা কৰিব। গতিকে আমি ল'ৰা ছোৱালীক পৰিয়ালবৰ্গক সকলোকে এই নিয়মবিলাক শিকাব লাগে। এই নিয়মৰ মাজেদি যদি আপুনি শুৱে আৰু উঠে আপোনাৰ জীৱনলৈ সহজে বিপদ আপদ আহিব নোৱাৰে। ভগৱন্ত আপোনাৰ লগত থাকিব, গদা লৈ ৰক্ষণাবেক্ষণ দিব। গতিকে ভগৱন্তই নাম লৈ যোৱাজনৰ পিছে পিছে যায় বুলি আমাৰ ভাগৱতে সিদ্ধান্ত দিছে। এই নিয়মবিলাক আমি জানিব লাগিব। আৰু তাৰপিছত কৈছে, পৰম সুহৃদ নিজ আত্মা মহাহৰি অধুগতি যায়ী লোক তাংক অনাদৰি। আমাৰ হৃদয়তে তেওঁ আত্মাৰূপে বিৰাজমান হৈ আছে, অথচ তেওঁৰ নাম নোলোৱাৰ কাৰণে বহু মানুহ বিপদগ্ৰস্ত হৈছে। বহুতে নাজানে তেওঁৰ নাম লৈ পেলাই যে যাত্ৰা কৰিব লাগে, তেওঁৰ নাম লৈ যে কৰ্ম কৰিব লাগে। এই কথা নজনাৰ কাৰণে আমাৰ সমাজত বহুত বিপদগ্ৰস্ত হোৱা দেখা যায়। হেন জানি হুয়ো ঝান্তে কৃষ্ণক সন্মুখ, যে এই কথা জানি কৃষ্ণৰ সন্মুখ হোৱা, পাহৰা কি মতে যম যাতনাৰ দুখ, যে যম যন্ত্ৰণা দুখবিলাকৰ কথা কিয় পাহৰি গৈছা? কলিৰ পাতেকে আছে চতুৰ্ভীতি বেৰি, ৰাম ৰাম বুলিও পলাওক পাপে এৰি। গতিকে আমাৰ কলিৰ পাপে আমাক বেৰি আছে। কলিৰ পাপত ষোলটা গুণ আছে। ক'ৰ পৰা উৎপত্তি হৈছে কলিৰ পাপ? ব্ৰহ্মাৰ তনুৰ পৰা বুলি কৈছে। ব্ৰহ্মাৰ তনুৰ পৰা কলি উপজিলা, পৰম দাৰুণ বেশ বিৰিঞ্চি দেখিলা, কোন কৰ্ম কৰোঁ প্ৰভু কৰিও আদেশ, দিওঁ ৰাজ পদ তজু পাওঁ উপদেশ। ব্ৰহ্মাৰ দেহৰ পৰা কলি উৎপত্তি হৈ বাপেকক কৈছে, দেউতা মোক জন্ম দিলেই নহ'ব, মোক ভোগৰ সামগ্ৰী গোটাই দিয়া। শুনি চাৰি মুখে ব্ৰহ্মা গুণীয়া চাহিলা, তাৰ ভাৱ দেখি তাক কলি নাম দিলা। যিটো ল'ৰা জন্ম হৈয়ে ভোগৰ সামগ্ৰী বিচাৰিছে এইটো সাধাৰণ ল'ৰা নহয়। ব্ৰহ্মাই চাৰিখন মুখেৰে ভাবি পেলাই তেওঁৰ নাম থলে কলি, আৰু সামগ্ৰী গোটাই দিলে। কি? মলিনী নমিলী নলিনী নামে দুই ভাৰ্যা দিলা, দুহান্তৰ হন্তে চাৰি পুত্ৰ উপজিলা। মলিনী আৰু নলিনী নামৰ দুগৰাকী ভাৰ্যা বিয়া কৰাই দিলে কলিক, তাৰ পৰা চাৰিটা পুত্ৰ হ'ল। কি কি? কাম ক্ৰোধ লোভ মোহ চাৰি পুত্ৰ জাত, গৰ্ব অহংকাৰ দুই মন্ত্ৰী যে সাক্ষাত। কাম ক্ৰোধ লোভ মোহ হ'ল কলিৰ পুতেক,
গর্ব আর অহংকার হল মন্ত্রী বুধি দিয়া দম্ভ দেশ ঈর্ষা অসূয়াক চারিজন সেনাপতি পাতি দিলা ব্রহ্মার বচন এই কেজনক আগ্রণুয়া পাতি দিলে হিংসা পৈক্ষণ্য ঈর্ষা মদ মৎসরক লহকর পাতি দিলা কলি দুর্মদক এই সোপাক লগরিয়া পাতি দিলে এই সেই কলি পরিয়ালত ষোলজনিয়া সদস্য কত থাকে মনর লগত থাকে এহি ষোলজন তরিবে নোয়ারে লোক এহিহে কারণ যার মনত কলি এই বেয়া গুণকেইটা ঠাই লৈ আছে সি সংসার তরিব নোয়ারে সি ঈশ্বর ভক্তি করিব নোয়ারে এটু মানে মনের এটা পিঠির মলি আনটো পিঠিত আকো মায়ামলি আছে বলি কৈছে মায়ামলিটো ষোলটা মানে বেয়া গুণ আছে দম্ভ দর্প পর নিন্দা অভিমান তিরস্কার লোভ মোহ কাম ক্রুদ্ধ গর্ব অহংকার হিংসা কামনা আশা হঠ ব্যভিচার এহি ষোল গোটা পুত্র জানিবা মায়ার কত থাকে মনের লগত থাকে এহি ষোলজন তরিবে নোয়ারে লোক এহিহে কারণ মনের এপিঠিত কলিমল আনটো পিঠিত মায়ামলে যার মনটো ঢাকি রাখিছে সি আজির দরে ভকতর সঙ্গলে আহিব নোয়ারে ঈশ্বরের কথা শুনিব নোয়ারে রাতিপুয়া গাটো ধুই ধূপ এডাল জ্বলাবলে তার সময় নোলায় ঈশ্বরের কথা ঈশ্বরের কর্ম করবলে সি নোয়ারে গতি সেই জীবটো অধুগতি যাব মাকে কলে উপায় বোলে উপায় এটা আছে মন শুদ্ধি আদি করে যতে ক আশ্রয় সৎসঙ্গ সবার মূল জানিবা নিশ্চয় আজির দরে সাধুর সঙ্গলে যদি আহি আমি যত্ন করে যদি ঈশ্বরের কথা শুনো তেতিয়াহলে এই কলিমল মায়ামল আমার পৰা আঁতৰি যাব মলি কাপুরত সাবুন সার্ফ দিয়ার লগে লগে যেনেকে মলি আঁতর হয়ে যায় আমার ঈশ্বরের কথা শুনার লগে লগে আমার কলিমল মায়ামল মনের পৰা আঁতৰি যাব এই নীতি শিক্ষাখিনি আমাক মহাপুরুষে দিছে কৃষ্ণ মই শেহতিয়াক সেউকী পরিয়ালটলৈ শ্রদ্ধা আর সেবা নিবেদন করছো আপনাদেরলৈ মোর এটা আহ্বান যে আমার এই জন্মদিনটো আমি সকলোৱে এই আর্হিতে যাতে আমি পাতিব পাৰো পশ্চিমীয়া আর্হি বাদ দিয়ে গুরুজনার আদর্শরে আমি তেওঁলোকৰ জীবনের মঙ্গলের কারণে যাতে এনেকৈ ভগবন্তৰ গুণনামের জড়িয়ে যাতে আমি অনুষ্ঠিত করব পাৰো এই কারণেই যে আমার জন্মদিনটো আমার সকলোৰে পালনীয় কারবার পিতৃ মাতৃ যদি জীবিত আছে তেখেতসকলেও পারিলে অনুষ্টুপিয়াকে হলেও নিজের পিতৃ মাতৃ জন্মদিনটো একাইধাপ কীর্তন পাঠ করে হলেও লড়া ছোৱালীক জন্মদিনটোর কথা আপনাদের যাতে জনাই থৈ যাব পাৰে কারণ আমার পিতৃ মাতৃ গুছি যাওয়ার পিছত জন্মদিনটো পালন করাত আমার কোনো বাধা নাই আমার বাধা কত আছে মৃত্যু তিথি পতাটোতে বাধা আছে কিয় বাধা আছে জীবর মৃত্যু নাই জীবর সংস্কারও গতি আছে গতি আমি পিতৃ মাতৃক স্মরণ করাটোলোকর স্মৃতি আমি রোমন্থন করাটো আমার প্রত্যেক পুত্রর প্রয়োজন গতি আমি জন্মদিনটুক যাতে আমি স্মরণ করব পারো বা অনাগত দিনত যাতে আমি পিতৃ মাতৃ জন্মদিনটো যাতে পালন করব পারো তার কারণে আপনার থকা সকলে তেনেকুয়াক তারিখ বা এটা উদযাপন করে যাব পারে ভাল বলে মানে আপনার আহ্বান জানালো কৃষ্ণ আপনার এইকণ সময়ত আমি যি আলাপ করিলো তাত অনেক ত্রুটি বিস্তৃতি রয়ে যাব পাৰে সর্বপরাধ মৰিখনতে সেবা নিবেদন করলো কোটি কোটি ঘর অপরাধনীতে করো আমি দুরাশয় হে হরিমুখ দাস হেনমানি ক্ষমিক কৃপাময় হে হরিমুখ দাস হেনমানি ক্ষমিক কৃপা